কোভিড বিভ্রাট, অবশেষত খুলিছে পঢ়াশালী, শ্রেণীকোঠাৰ দুৱাৰত ছাত্ৰ ছাত্ৰী ঠেলা হেঁচা। হাতত লাগি অহা ভাইৰাছবোৰ মাৰিবহে। বংশী, যদু, খগেন, কচোন স্কুলত আজি সোমায়ে কি কৰিছিলি? স্কুলৰ বাকৰিত পুৱাৰ প্ৰাৰ্থনা সভা কিয় বন্ধ কৰিলোঁ? তহঁতে ইটোৱে সিটোৰ কান্ধত থিয় দি তেতেলী গছজোপাত উঠিছিলি উবলা। ধানী, পম্পি, ৰুলি, কিয় ইজনীয়ে সিজনীৰ কাণত হাঁহি ফুচফুচাই আছ? বোলো তহঁতে ছ'চিয়েল ডিষ্টেন্সিং, দুই গজ দূৰত্ব, এই কথাবোৰ শুনিছনে নাই? এই সাৱধানতাবোৰ তহঁতৰ ওপৰতো খাটে, বুজিছ? ইটোৱে সিটোৰ পৰা দূৰত থাকিবি, কাৰণ তহঁতৰ কোনোবা এটাৰ ক'ভিড হ'লেই তাৰ গাৰ পৰা কৰোণা ভাইৰাছবোৰ হুৰহুৰাই আনলৈ হুঁচৰিব। তেনে নহ'বলৈকে স্কুলত পুৱাৰ প্ৰাৰ্থনা সভা বাদ দিছোঁ। তহঁতবোৰক ক্লাছৰ বেঞ্চিত ফাক ফাককৈ বহুৱাইছোঁ, বুজিছ? আৰু মাস্ক পিন্ধাটো একা, ক্লাছতহে নাক মুখ ঢাকি মাস্ক পিন্ধ তহঁতে। বাহিৰত কোনোবাটোৱে কাণত ওলোমাবি, কোনোবাটোৱে থুতৰিত লগাই ল'বি, কোনোবাটোৱে আকৌ ডিঙি তাৰিবি। ঐ কিংকিনি, বৰ ৰচকীজনী হৈছ। স্কুলত সোমাওঁতে টেকটেকীয়া ৰঙা মাস্ক এটা পিন্ধিছিলি, আৰু এতিয়া আকৌ ভমকা ভুলীয়া সেউজীয়া মাস্ক। হৰেক ৰকমৰ মাস্ক আন নেকি স্কুললৈ? নহয় বাইদেউ, মিঠুৱে ময়ে মাস্ক খলাইছো। খালি খালি খালি, হেৰৌ, মাস্ক কেলেই পিন্ধে কচোন? মাস্ক পিন্ধিলে ছুপাৰ পাৱাৰ পায় বাইদেউ। কাৰ্টুন চেনেলত চব ছুপাৰ হিৰো মুখা পিন্ধা। বৰ কাৰ্টুন চাওঁ নহয়নে দুলু? পিছে তোৰ উত্তৰহে ভুল। চোৰ ডকাইতবোৰেও মুখা পিন্ধেচোন বাইদেউ। কথাটো হয় বলেন, পিছে এয়া মোৰ প্ৰশ্নৰ উত্তৰ নহয়। এতিয়া মন দি শুন, কৰোণা ভাইৰাছে আমাৰ নাকে মুখে সোমাই পোনে হাওঁফাওঁ ধৰেগৈ। সেয়ে মাস্ক পিন্ধিলে বতাহত অহা ভাইৰাছৰ পৰা নিজৰ নাক মুখ বচাই ৰাখিব পাৰি। একেদৰে নিজৰ নাক মুখত ভাইৰাছ লাগি থাকিলেও বেলেগলৈ যাব নোৱাৰে। সেইকাৰণে নিজৰ মাস্ক নিজৰ লগতে ৰাখিবি, বুজিছ? বুজিলোঁ বাইদেউ। হৰেণ, ওপৰ মুৱাকে ফেনখনৰ পিনে হাঁচিয়ালি যে, গোটেই ক্লাছতে ভাইৰাছ বিয়পি নগ'ল নে বাৰু? মোৰ চাৰিওফালে ইহঁত চব বহি আছে দেখোন, কোন পিনে হাঁচিয়াও? অভংটো, কিলাগুটিত ভাজ দি হাততে তল মূৰকৈ এনেকৈ হাঁচিয়াব নোৱাৰিছিলি হওক নেকি? হে, বহুত হ'ল। এতিয়া গণিতৰ কিতাপ উলিয়া। সপ্তাহৰ নিৰ্দিষ্ট দিনকেইটাত তহঁতক স্কুলত সূত্ৰবোৰ বুজাম, অংক কেইটামান কৰি দেখুৱাম। বাকী অংকবোৰ কিন্তু তহঁতে ঘৰত কৰি থবি, মই ফোনেৰে খবৰ লৈ থাকিম, ক্লাছতো চাম। বাইদেউ, আপুনি আটাইকেইটা অংক একেকোবে ক্লাছতে কৰি দিব পাৰেচোন? হয়নে? ময়েই যদি চব কৰি দিওঁ তহঁতে কি কৰিবি? বাইদেউ, এই ফটিকে মোৰ বেগ লুৰুকি মায়ে পঠিওৱা সিজোৱা কণী সোপাকে খালে। হেৰ, ফটিক বাঘে খোৱা, খকটো নগ'ল আৰু নহয়। কাণকেইখন খুলি শুনি ল'বি সকলোৱে, কোনোৱে কাৰোৰ স্কুল বেগ, টিফিন বাকচ, পানীৰ বটল নুচুবিহ, খোৱা বস্তু ভগাই নাখাবিহ। কিন্তু বাইদেউ,
আমাক জানো ঘৰত নিশিকাইছিল বাতি খালে আতি যায় লুকাই খালে ঢুকাই যায় বুলি। সেইবোৰ দিন গ'ল, কোভিডৰ পিছত আজিকালি কথা বেলেগ। এতিয়া যি বাতি খায় তাৰ চাউল কথা উকলে, বুজিলি? যা যা দুপৰীয়া ভাত খাগৈ। ৰ ৰ সব একেলগে নহয়, দহটা দহটাকে ফাক ফাককৈ বহিবি দেই। কি কৰ এই থাল কেইখন লৈ কিহৰ টনা আজোৰা? হা বাইদেউ, এইখন থাল ফুল বচা আৰু বাও লগা, সেইকাৰণে চবকে লাগে। এৰ বুলিছো নহয়, আওঁতে চৌহদ লেতেৰা নকৰিবি দেই। আজিকালি স্কুলখন পৰিষ্কাৰ কৰি ৰখাৰ লগতে বীজাণুমুক্তও কৰি ৰাখিব লাগে নহয়, বুজিলি? ক'ভিড ভীষণ সোঁচৰা বেমাৰ, সেয়ে স্কুলৰ পৰা পোনে পোনে ঘৰলৈ যাবিহঁত, বাটত অ'ত ত'ত পন পনাই নুফুৰিবি, বুজিছ? তাৰ মানে বাইদেউ ঘৰতে সোমাই বিচনাত পৰি থাকিও সমাজক বচাব পাৰি? বৰ টেঙৰ হৈছ, পিছে আচল বুদ্ধিয়ক সি যি সোঁচৰা বেমাৰৰ লগত যুদ্ধ দিওঁতে আনক বচাই ৰাখে। বাইদেউ কি কৈছে তহঁতে, বুজি পাইছনে? বুজি পাইছো, লগত ৰাখিবি, আজিলৈ বাৰু যা, দুৱাৰ গেটত ভিৰ নকৰিবি, আৰু কাৰোবাৰ জ্বৰ কাহ হ'লে স্কুললৈ নাহিবি দেই, ক'ভিড টেষ্ট কৰাইহে ল'বি। উফ ৰক্ষা, এতিয়া শান্তিত তামোল এখনকে খাওঁ। কিন্তু বাইদেউ আপুনি পান তামোল খাই পিকালে ভাইৰাছ বিয়পি নাযাবনে? সেয়ে ঠিকেই কৈছ, বাৰু বাৰু বাৰু, আজিৰে পৰা এই বদ অভ্যাসটো এৰিলোঁ। কিন্তু তহঁতেও মোক এটা কথা দিব লাগিব। কি বাইদেউ? ক'ভিডে সলাই দিয়া পৃথিৱীখনৰ নতুন নিয়মবোৰ তহঁতে ভালকৈ শিকি বুজি মানি চলিবি হওক দেই। নিশ্চয় বাইদেউ। লগত ৰাখিবি, ভালকৈ থাকিবি দে।